আহিছোঁ। মানুহৰ কপাল কেতিয়া ফুলে, ভাল দিন কেতিয়া কেনেকৈ আহে কোনেও গম নাপায়। ভাল দিন যেতিয়া আহে সঁচাকৈ বৰ বেলেগ ধৰণে আহে। 100 টকা খৰচ কৰিছিল এগৰাকী ছাত্ৰীয়ে, 100 টকা খৰচ কৰি বা এতিয়া 50 লাখ টকাৰ গৰাকী হ'ল ছাত্ৰীগৰাকী। পুনৰ কৈছোঁ, তেওঁ খৰচ কৰিছিল মাত্ৰ 100 টকা, 100 টকা খৰচ কৰি তেওঁ এতিয়া 50 লাখ টকীয়া গৰাকী, 50 লাখ টকাৰ গৰাকী। 17 বছৰীয়া এই ছাত্ৰীগৰাকীৰ ভাগ্য বা ভাল দিনৰ কথা আপোনালোকক ক'ব বিচাৰিছোঁ। কেনেকৈ তেওঁ 50 লাখ টকাৰ গৰাকী হ'ল আমি জনাইছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ। 100 টকা দি 50 লাখ টকাৰ গৰাকী হ'ল এগৰাকী ছাত্ৰী, নাম তেওঁৰ দিশা দাস। 17 বছৰীয়া দিশা দাস এতিয়া 50 লাখ টকাৰ গৰাকী। 50 লাখ টকীয়া বিলাসী মাৰ্চিডিজ বেঞ্জৰ গৰাকী হ'ল বৰপেটাৰ 17 বছৰীয়া কিশোৰীগৰাকী। কপাল ফুলিল এগৰাকী 17 বছৰীয়া কিশোৰীৰ, আমি জনাইছোঁ এই মুহূৰ্তৰ বিশেষ খবৰ। ভাগ্য উদয় হ'ল দ্বাদশ শ্ৰেণীত অধ্যয়নৰত কিশোৰীগৰাকীৰ। হয়তো তেওঁ ভবা নাছিল এখন বিলাসী বাহনৰ গৰাকী হ'ল বৰপেটাৰ দিশা দাস। বৰপেটা চহৰৰ 2 নং গলিয়াহাটী নিবাসী পৰমানন্দ দাসৰ একমাত্ৰ কন্যা দিশা দাস উপহাৰ কুপনৰ জৰিয়তে লাভ কৰিলে এখন 50 লাখ টকীয়া মাৰ্চিডিজ বেঞ্জৰ বাহন। 100 টকীয়া উপহাৰ কুপন খেলত দিশাই লাভ কৰিলে মাৰ্চিডিজ বেঞ্জ। আমি জনাইছোঁ এটা বিশেষ খবৰ। নিজৰ সাঁচতীয়া 100 টকাটো উলিয়াই দিছিল, সাঁচতীয়া 100 টকাটোৰে এটা টিকট ক্ৰয় কৰিছিল। কলেজলৈ যাওঁতে সাঁচতীয়া 100 টকাটোৰে এটা টিকট ক্ৰয় কৰিছিল। হয়তো ঈশ্বৰে ভগৱানে ইংগিত দিছিল যে তুমি এই টিকটটো লোৱা, আৰু সঁচাকৈয়ে টিকটটো লোৱাৰ পাছত ভাগ্য উদয় হ'ল দিশা দাসত। কলেজলৈ ঘৰৰ পৰা যিকেইটা টকা দি পঠিয়ায় সেই টকাকেইটাৰ পৰা চানকাহী আছুতীয়াকৈ 100 টকাটো ৰাখিছিল আৰু এটা টিকট ক্ৰয় কৰিছিল। আৰু তাৰ পাছত টিকটটোৰ সেয়া যেন যাদু, উপহাৰ কুপন খেলত দিশাই লাভ কৰিলে মাৰ্চিডিজ বেঞ্জৰ এখন বিলাসী বাহন। এতিয়া সৌভাগ্যৱতী দিশা দাস, পুনৰ কৈছোঁ সৌভাগ্যৱতী দিশা দাস, সেইবাবে কৈছোঁ কপাল কেতিয়া কেনেকৈ ফুলে, ভাল দিন কালৈ কেনেকৈ আহে সেয়া কোনেও গম নাপায়। হয়তো দিশাইও ভবা নাছিল বাহনখন পাম বুলি। আহোঁতে যাওঁতে উপহাৰ কুপনৰ কাউণ্টাৰটো দেখে, সদায় দেখি যায়, তাৰপাছত এটা টিকট লৈ ল'লে। টিকটটো লৈ যোৱাৰ পাছত এদিন খবৰ আহিল যে এখন মাৰ্চিডিজ বেঞ্জৰ গাড়ী লাভ কৰিছে দিশাই, আৰু দিশাৰ এতিয়া আনন্দৰ সীমা নাই। এয়াই ভাগ্য, কোনোবাই ভাগ্যক মানক বা নামানক, কিন্তু ভাগ্যৰ এয়াই যাদু। 100 টকা খৰচ কৰি 50 লাখ টকাৰ এতিয়া গৰাকী 17 বছৰীয়া দিশা দাস, সপোনৰ বাহন, মাৰ্চিডিজ বেঞ্জৰ এখন বাহন, সপোনৰ বাহন। বহুতৰে সপোন কাম কৰিম, এনেকুৱা এখন বাহন ল'ম, পইচা সাঁচিম, এদিন নহয় এদিন মাৰ্চিডিজ বেঞ্জৰ বাহনত বহিম, চলাম। কিন্তু দিশাই একো নকৰাকৈয়ে মাত্ৰ এটা টিকট কাটিয়ে এই বাহনখন লাভ কৰিম। আমি জনাইছোঁ আৰু এতিয়া উৎফুল্লিত হৈ পৰিছে দিশাৰ পৰিয়াল। এটা নভবা কথা, সপোন দেখা নাছিল দিশাই, বাহনখন পাম বুলি কেতিয়াও সপোনো দেখা নাছিল, আৰু সপোনৰ বাহিৰত আছিল। সপোনৰ যিখন সূচীপত্ৰ, সেই সূচীপত্ৰখনৰ বাহিৰত আছিল দিশাৰ এই মাৰ্চিডিজ বেঞ্জৰ বাহনখন। কিন্তু ভাগ্যৰ কি লীলা, লাভ কৰিলে মাৰ্চিডিজ বেঞ্জৰ বাহনখন এই 17 বছৰীয়া ছাত্ৰীগৰাকী। আনন্দত বৈ আহিল চকুলো। কলেজলৈ ঘৰৰ পৰা যিকেইটা টকা দি পঠিয়ায় তাৰে 2 টকামান আছুতীয়াকৈ ৰাখি টিকটটো ক্ৰয় কৰিছিল। আৰু হঠাৎ ফোনটো বাজি উঠিল, সিফালৰ পৰা আহিল এটা খবৰ যে আপুনি বাহনখন লাভ কৰিছে। প্ৰথমে নিজকে বিশ্বাস কৰিব পৰা নাছিল, কোনোবাই ধেমালি কৰিছে বুলি ভাবিছে। কিন্তু সঁচাকৈয়ে এই উপহাৰৰ, এই বাহনখনৰ গৰাকী হ'ল দিশা দাস। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ। মাত্ৰ 100 টকাত 50 লাখ টকাৰ গৰাকী হ'ল, 100 টকা খৰচ কৰি
পঞ্চাশ লাখ টকার গৰাকী হল দিশা দাস। আমি জানাইছো, আমি দেখুৱাইছো, দৃশ্যাংশ চাওক, দৃশ্যাংশ চাওক। বাহনখনৰ ওচৰত এয়া দিশাই একপি ফটো তুলিছে, বাহনখনৰ ওচৰত ৰৈ এপাক চাইছে। পুনৰ কৈছে যে সপোনৰ যিখন সূচীপত্ৰ, সেই সূচীপত্ৰখনৰ বাহিৰতে আছে, সপোনৰ চিলেবাছৰ বাহিৰৰ। কিন্তু এই 17 বছৰীয়া ছাত্ৰীগৰাকীৰ কপালত হয়তো লিখা আছিল এখন মাৰ্চিডিজ বেঞ্জৰ বাহনৰ গৰাকী হোৱাৰ। সঁচাকৈ হৈ গ'ল। লটাৰীটো ভাঙৰ দিনা, যিদিনা খেলখন হেৰি হয়, সেইদিনা আমাৰ ছোৱালীটোৰ প্ৰগ্ৰাম এটা আছিল, গান গাই ছোৱালীটো এই গান গাব যায়। আহি ৰাতি 12টা বাজি গৈছে, তাই 12টা বাজি যোৱাৰ পিছত লটাৰীটো ভৰি আচৰাই থৈ লটাৰীটো মানে টিকটটো চাই আছে, টিকটটো চাই থাকে, কৈ আছে দেউতা মোক দুটা মিলিছে ৰবা। তাৰপিছত আৰু কয় দেউতা আৰু দুটা মিলিছে, দেখিছেন 6টাত নাম্বাৰ গোটেই মিলে, তাই কান্দি আছে। ছোৱালীটো সুধিলো তোমাৰ কি হৈছে, বোলে দেউতা মই লটাৰীত পাইছো। তেতিয়া মানে হাঁহি মাৰি জাপ মাৰি উঠি মানে নাচি আছে, লটাৰীত পাইছো। কিন্তু মই আমাৰ গোটেই মোৰ এক বিৰাট আনন্দ লটাৰীটো পোৱাৰ পিছত, গোটেই ৰাতিটো আমাৰ টোপনি মৰা নহ'লে আৰু। আৰু সৌভাগ্যৱান দিশাৰ মন্তব্য, খবৰটো শুনি উচুপি উচুপি কান্দিছে। 17 বছৰীয়া এগৰাকী ছাত্ৰী, পৃথিৱীখন ভালদৰে দেখাই নাই, কিন্তু সেই বয়সতে লাভ কৰিলে এখন মাৰ্চিডিজ বেঞ্জৰ বাহন। নিজৰ চোতালত মাৰ্চিডিজ বেঞ্জৰ এখন বাহন আহি থিয় হ'বহি, সেই বাহনখন অহাটো এটা বাতৰি হ'ব, সেইটো কোনেও ভবা নাছিল, কেতিয়াও ভবা নাছিল। কিন্তু এয়াই ভাগ্যৰ চকৰি, ভাগ্যৰ চক্ৰ বুলি যাক কোৱা হয়, এয়াই ভাগ্যৰ চক্ৰ। কেতিয়া কেনেকৈ ঘূৰে, কি গতিত ঘূৰে, কোনো নাজানে। দিশাই ভবা নাছিল যে মোৰ চোতালত এখন মাৰ্চিডিজ বেঞ্জৰ গাড়ী থাকে। দিশাৰ পিতৃয়ে ভবা নাছিল। মানুহে সপোন দেখে কিন্তু নাভাবে। সপোন দেখা আৰু ভবাৰ মাজত যিটো পাৰ্থক্য, সেই পাৰ্থক্যটো বেলেগ। দিশাই ভবা নাছিল, হয়তো কেতিয়াবা সপোন দেখিছিল, কিন্তু ভবা নাছিল যে এতিয়াই আহি চোতালত এখন মাৰ্চিডিজ বেঞ্জৰ গাড়ী থিয় হ'ব। কিন্তু সেয়া হৈ গ'ল, এয়া ভাগ্যৰ চকৰি।